Hello friends, finally notice ekhon ahise sarkari officer pora Assam police ABUB SI commando adipodor running aru physical anote 12600 grade 3 4 podor exam ketia hobo ei tarikh somporke idea koribo pora ko ekhon notice ahise officially moi apnalokok sei notice khonor uporot bhitti kori hokolokhini totthyo ei video t janam ba alochona korim apnalokor hoite apnaloka apnalokor motamot bilak comment t dibo video t skip nokoribo to friends sokol apnalokor honmukhot moi notice khon yate display ei side t dekhuaisu apnaloke sabo এখন নোটিস আহিছে এই নোটিসখন কিহৰ বাবে আহিছে 2024 জেনেৰেল ইলেকচন ডিটেলছৰ বাবে আহিছে 2024ত যি ইলেকচন হোৱাৰ কথা আছিল সেই ইলেকচনৰ ডিটেলছৰ বাবে আহিছে ইলেকচনৰ লগতেই নিৰ্ভৰ হৈ আছে বন্ধু বান্ধৱীসকল অসম পুলিচ এবিইউবি এছআইৰ ফিজিকেল আনহাতে এক্সাম ডেট বা 12600 গ্ৰেড 3 4 পদৰ এক্সাম ডেট গতিকে আপোনালোকে ইলেকচনৰ নোটিসখন প্ৰথমতে বুজি পোৱাটো বহুত বেছি দৰকাৰী फ्रेंड्स সকল আপোনালোকে যদি চাই 12 মাৰ্চত ইলেকচন নোটিফিকেচন কোড অফ কন্ডাক্ট মুকলি হব কোড অফ কন্ডাক্ট হব আনহাতে 28 মাৰ্চত নমিনেশন হব আনহাতে 19 এপ্ৰিলত পুলিং ডে অৰ্থাৎ ভোট গ্ৰহণ যেটো ডে হয় হেতু কিমান এপ্ৰিলত হব 19 এপ্ৰিলত আৰু 22 মে'ত কি হব কাউন্টিং এণ্ড ৰিজাল্ট ইলেকচনৰ যেটো ৰিজাল্ট ভোট গণনা হয় ভোট গণনাটো 22 মে'ত হব আৰু ৰিজাল্টটো 22 মে'তে আহিব 30 মে'ত কি হব ফৰ্মেশ্যন অফ নিউ গভ নতুন চৰকাৰ গঠন হব বন্ধু বান্ধৱীসকল সেইকাৰণে মুখ্যমন্ত্ৰী মহোদয়ে কি কৈ থৈছে জুন আৰু জুলাইত 35,000 নিযুক্তিৰ এক্সাম হব অসম পুলিচ এবিইউবিৰ বা কমাণ্ডোৰ বা এছআইৰ এক্সাম হ'ব ফিজিকেল হ'ব বুলি কৈ থৈছে কেতিয়া জুন জুলাইত বুলি কৈ থৈছে বা 12600 গ্ৰেড 3 4 পদৰ এক্সাম কেতিয়া হ'ব বুলি কৈ থৈছে জুন জুলাইত হ'ব বুলি কৈ থৈছে কিয়নো চৰকাৰ নতুনকৈ গঠন হোৱাৰ পিছতহে এই এক্সাম অসম পুলিচ এবিইউবি এছআইৰ ফিজিকেল বা এক্সাম পাতিব বা 12600 গ্ৰেড 3 4 পদৰ এক্সাম পাতিব এইটোৱে আছিলে সম্পূৰ্ণ পলিটিকেলি যিটো মুখ্যমন্ত্ৰী মহোদয়ৰ প্লেনিং হয় প্লেনিং তাৰমানে নতুন চৰকাৰখন গঠন কৰিয়ে এখন মিটিং পাতিব সেই মিটিঙত সকলোকে ক'ব যে আমি 35,000 নিযুক্তি দিলোঁ চৰকাৰ গঠন কৰিয়ে এইটোৱে হ'ল সম্পূৰ্ণ পলিটিকেলি এটা প্লেনিং মুখ্যমন্ত্ৰী মহোদয়ৰ যদি আপোনালোকে তথ্যখিনি বুজি পাইছে আগতীয়াকৈ তেতিয়াহ'লে এতিয়া জুন জুলাইত পূৰা টাৰ্গেট কৰি পঢ়ি থাকক চিলেবাছ শেষ কৰক বহু সময় আছে কিন্তু কিছুমান আপোনালোকে অনলাইন ক্ৰছিঙৰ আপোনালোকে ভুৱা পাল্লাত নপৰিব যেনে ধৰক ক'ব এইখিনি আপোনালোকে এই এনেকৈ পঢ়িব লাগে তেনেকৈ পঢ়িব লাগে কি বহুত ক'ৰ্ছিং ওলাইছে আপোনালোকক প্ৰত্যেকটো ভিডিঅ'তে ক'ৰ্ছিঙৰ হেৰি কৰিব মানে এডভাৰ্টাইজ কৰিব ক'ৰ্ছিং ল'বলৈ আপোনালোকক মানে আপোনালোকৰ মনটো ডিভাইড কৰিব আপোনালোকে অলপ সাৱধান থাকিব নিজে পঢ়াৰ সমান একোৱে হ'ব নোৱাৰে আপুনি আপোনাৰ সম্পূৰ্ণ টাইম দিয়ক পঢ়াত চাব কোনো ক'ৰ্ছিঙৰ দৰকাৰ নাই আপুনি সফল হ'ব তো ফ্ৰেণ্ডছসকল ভিডিঅ'টো ইমানেই আছিলে আমাৰ চেনেলটি ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ল'ব এনেদৰে আপডেটবোৰ তেতিয়াহে পাই থাকিব ধন্যবাদ জয় অসম জয় হিন্দ